हेलो एवरीवन नमस्कार हुलुम्बाई আপোনালোকে বাৰু ঘৰতে গাজৰৰ হালৱা বনাই খাইছেনে যিসকলে নাই খোৱা ভিডিঅটো কমপ্লিট চাই যাওক একদম সহজতে বনাব পাৰিব এনেদৰে বনালে 25 মিনিটত হালৱা হৈ যাব ৰেডি খাবলৈও বৰ টেস্টি একদম দোকানৰ পৰা কিনি অনাৰ দৰে মই 7টা গাজৰ লৈ লৈছো আৰু ৰুকনিখনত জিটোৱেদি মিহি হয় বেছি হেতুৱেদি ৰুকি ললো তত দিব কাৰণে লৈ লৈছো কাজু কিশমিশ ইলাচি মালাই এইটো গৰম কৰি এচামুচ ঘি দিলো ঘিখিনি গৰম হৈ যোৱাৰ পিছত মই ইয়াতে দিলো কাটি লোৱা গাজৰখিনি ভাজি থকাৰ সময়ত গেছটো কম কৰি ৰাখিব গাজৰখিনি 5 মিনিট সময় এনেদৰে গাজৰৰ পানীবোৰ শুকাই যোৱাকে ভাজি ললো ভাজি হোৱাৰ পিছত ইয়াতে এড কৰিলো গাখীৰৰ পৰিমাণটো দিলো একদম গাজৰখিনি যাতে ডুব যায় তেনেকে এনেদৰে যদি আপোনালোকে ৰঙা গাজৰটোৰে হালৱা বনায় আৰু বেছি টেস্টি হয় এতিয়া মই দিলো কিশমিশ এতিয়া গেছটো বঢ়াই দি 10 মিনিটৰ বাবে ঢাকনি লগাই ৰাখিছিলো ইয়া এতিয়া ঢাকনিখন খুলি দিলো 10 মিনিটৰ পিছত এতিয়া দিলো মই ইলাচি ঘিখিনি গুট মাৰি আছিল সেই কাৰণে গৰম কৰি ললো অলপ এতিয়া সোৱাদ অনুসৰি দিলো চেনিৰ পৰিমাণটো নিজৰ মতে কম বেছি কৰি ল'ব পাৰে এতিয়া দিলো মই ইয়াতে কাজু তাৰ পিছতে দিলো ঘি হালৱাখিনি মই এনেদৰে খুলাকে 10 মিনিট সময় একদম উলটাই পুলটাই লাৰি এনেদৰে ভাজি ললো হালৱাখিনি গুটা হৈ যোৱাৰ পিছত মই ইয়াতে লাষ্টত দিলো গাখীৰৰ মালাইখিনি মই গাখীৰ উতলাই একদম এনেদৰে গুটা কৰি বনাই লৈছো এতিয়া গেছটো কৰি দিলো মই বন্ধ এতিয়া মোৰ হালৱাখন 25 মিনিটত হৈ গল ৰেডি দেখিবলৈ পাইছেনে কি ধুনীয়া হৈছে মই এতিয়া ইয়াৰে জুতিলো বহুত বেছি টেস্টি হৈছিল তো আপোনালোকেও এনেদৰে এবাৰ ট্ৰাই কৰি চাবচোন তো আজিলৈ আহিছো বাই বাই